বন্ধুসকল নমি ধাৰাবাহিকখনৰ আজিৰ খনটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱাখনত আমি দেখিবলৈ পাওঁ যে তপনে বিষ্ণুক বৃন্দাক সকলোবোৰ কথা সঁচাকৈ কৈ দিবলৈ কয়, কিন্তু বিষ্ণুৱে তপনক বৃন্দাক কথাবোৰ নকওঁ বুলি কয় আৰু বৃন্দাক ঘৰলৈ উভতাই লৈ আহে। সেইবাবে নমি ধাৰাবাহিকখনৰ আজিৰ খনটিত আমি দেখিবলৈ পাম তপনে বাচুক বিভানৰ নম্বৰ দিব আৰু বিভানক সকলোবোৰ কথা সঁচাকৈ কৈ দিবলৈ ক'ব। এতিয়া বাৰু বাচুৰ পৰা কথাবোৰ গম পোৱাৰ পাছত বিভানে বাৰু কি কৰিব জানিবলৈ পাব আপোনালোকে নমি ধাৰাবাহিকখনৰ আজিৰ খনতে। এইফালে বিভানৰ দেউতাকে বিষ্ণুক বিচাৰি বিষ্ণুৰ দোকান পায়গৈ আৰু দোকানত থকা ল'ৰাজনৰ পৰা নাতিনীয়েকৰ নাম যে বৃন্দা এই কথাটো গম পায়। কিন্তু নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম দোকানত কাম কৰা ল'ৰাজনে বিষ্ণুক বিভানৰ দেউতাকে যে তেওঁক বিচাৰি আহিছিল এই কথাটো ক'ব। এতিয়া বাৰু বিভানৰ দেউতাকে বিচাৰি অহা কথাটো গম পোৱাৰ পাছত বিষ্ণুৱে বাৰু কি কৰিব? সঁচাকৈ নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।